ধুনীয়া ছোৱালীজনী, মৌনতাৰে ভৰা দুটি ওঠ, নম্ৰতাৰে ভৰা দুটি চকু, তাইৰ মেঘালী চুলিতাৰি উৰে ফাগুনৰ বতাহ জাকত, লুইতৰ পাৰত বালিঘৰ সাজে। তাইক দেখি ক'বলৈ মন যায়, মই তোমাক ভাল পাওঁ। কিন্তু ভয় লাগে, এমুকুৰা হাঁহিৰে তেওঁ যদি আঁতৰি যায়। সেয়েহে তেওঁৰ ভাৱনাৰে কবিতা লিখো, কবিতাৰ আঁৰে আঁৰে সপোন ৰচো। তেওঁক পোৱাৰ এবাৰ চুই চোৱাৰ। ক'ব খোজো, তুমি মোৰ সতি জয়মতী হবানে? মই পিছে গদাপানী হ'ব নোখোজো, কোনোবা ডালিমিক বিচাৰি মোৰ জয়মতীক এৰিও নাযাওঁ। তোমাৰ নামেৰে তাজমহল সাজি দিব নোৱাৰো আনি দিব সৰগৰ জোন বেলি তৰা। তথাপি হৃদয়ৰ গোপন কক্ষত অলিখিত কবিতাৰ অপ্ৰকাশিত শব্দৰে এটি মৰমৰ ঘৰ সাজিম তোমাৰ নামেৰে। কপালখন ৰাঙলী কৰি দিম পলাশৰ ৰঙা ৰঙেৰে। সেই পজাতেই তুমি আৰু মই মিলি আমি হম। তোমাৰ দুচকুত মোৰ সপোন, মোৰ দুচকুত তোমাৰ সপোন গুজি দিম। সপোনৰ আঁৰে আঁৰে দুহাতত ধৰি দুয়ো গুচি যাম কোনোবা অচিনা দেশৰ চিনাকি নৈৰ পাৰে পাৰে।